মহিলা সংৰক্ষণ বিলখন অনুমোদনৰ কাৰণে লোকসভাত দাখিল কৰা হৈছে। ভাল লাগিছে আজি মহিলাসকলে বহুত দিনৰ পৰা মহিলাসকলৰ প্ৰাপ্য পাবৰ কাৰণে গৈ আছে। আচলতে এই বিলখন 2010 চনৰ 9 মাৰ্চ তাৰিখেই আমাৰ মাননীয় সোণীয়া গান্ধী ডাঙৰীয়াৰ নেতৃত্বত এই বিলখন তেতিয়া ৰাজ্যসভাত গৃহীত হৈছিলে, কিন্তু লোকসভাত আমাৰ পৰ্যাপ্ত পৰিমাণৰ অনুমোদনৰ কাৰণে সংখ্যাগরিষ্ঠতা নথকাৰ কাৰণে বিলখন পাছ কৰিব পৰা পাছ নকৰিলে। এতিয়া কথাটো হ'ল, খুব ভাল লাগিছে মহিলাসকল, যিহেতু মই মহিলাৰ আসন সংৰক্ষণ 33% হ'ব, এইটো সঁচাকৈয়ে ভাল কথা। কিন্তু 2014 চনত যেতিয়া বিজেপি চৰকাৰ আহিছিলে, তেতিয়া তেখেতসকলে কৈছিলে যে আমাৰ চৰকাৰ যদি আহে তেতিয়াহ'লে মহিলাসকলৰ এই 33% মহিলাসকলৰ যিখন বিল আমি আনিম আৰু এইটো কাৰ্যকৰী কৰিম। কিন্তু 2014 চনৰ পৰা গ'ল 2019 চনলৈকে 5টা বছৰ, কিন্তু কোনো ধৰণৰ তেওঁলোকে মহিলাসকলৰ কাৰণে কোনো ধৰণৰ কাম নকৰিলে। আকৌ 2019 চন আকৌ ইলেকশ্যন আহিলে। ইলেকশ্যনৰ সময়তো তেওঁলোকে আকৌ ক'লে যে এইবাৰ যদি আমি আমাৰ চৰকাৰ আহে, মহিলাসকলক উদ্দেশ্যি ক'লে যে এইবাৰ মহিলাসকলৰ বিলখন আমি আনিমেই। এনেকৈ গ'ল, কিন্তু তেওঁলোকে চৰকাৰ গঠন কৰিলে, মহিলাসকলক আগত ৰাখি পেলাই আকৌ তেওঁলোকে দ্বিতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিলে। কিন্তু 9.5-10 বছৰ হৈ গ'ল, কিন্তু তেওঁলোকে এই মহিলা বিলখন তেওঁলোকে আনিবৰ কাৰণে তেওঁলোকে সময় নাপালে। তেওঁলোকৰ সদিচ্ছা আছিলে নে নাই মই নাজানো, কিন্তু আনিবৰ কাৰণে তেওঁলোকে সময় নাপালে। এতিয়া যি নহওক, যে আমাৰ যিহেতু আমাৰ মাননীয় ছোণীয়া গান্ধী ডাঙৰীয়ানীয়ে বহুত দিনৰ পৰা কৈ আছিলে যে মহিলাসকলক যদি স্বাৱলম্বিতা কৰিবলগীয়া হয়, মহিলাসকলক যদি আগলৈ নিবলগীয়া হয়, তেতিয়াহ'লে ৰাজনৈতিকভাৱে মহিলাসকলক সবল কৰিব লাগিব। আৰু সেইকাৰণে তেখেতে বহুত দিনৰ পৰাই কৈ আছিলে, কিন্তু তেওঁলোকে কৰা নাছিলে। যি নহওক, আজি 9.5 বছৰৰ পিছত হ'লেও মহিলা বিলখন অনুমোদনৰ কাৰণে লোকসভাত দাখিল কৰিছে, আৰু আশা কৰিছোঁ এই বিলখন বিল হিচাপে ওলাই আহিব কালি পৰহিৰ ভিতৰত। আৰু মহিলাসকলৰ 33% যেতিয়া ৰিজাৰ্ভেশ্যন হৈ যাব, সকলো মহিলাই তেওঁলোকৰ নিজৰ ৰাজনৈতিকভাৱে সবল হ'ব পাৰিব, আৰু তেতিয়াহ'লে ভাৰতৰ ৰাজনীতিত তেওঁলোকৰ মহিলাৰ এটা সুস্থিৰ এটা বাতাৱৰণ সৃষ্টি হ'ব, মহিলাসকলে আগলৈ যাব পাৰিব। আৰু এইটো আমাৰ প্ৰথম মাননীয় ছোণীয়া গান্ধী ডাঙৰীয়াৰ নেতৃত্বতে আৰম্ভ হৈছিলে। যি কি নহওক, মই এই মহিলা বিলখন হোৱাৰ কাৰণে আদৰণি জনাইছোঁ।